এই দাঁত কিটা মানে কি হয় ডাঙৰ হৈ যায়, দেখিছা না? এই দুটা দাঁতে কি হ'ল, ওকে তাইৰ 2 বছৰ হৈছে। এজনীৰ নাম লক্ষী আৰু এজনীৰ নাম পাদুৰী দেৱী। আপোনালোকে যদি মিনাৰেল মিক্সাৰ, কেলছিয়াম এইখিনি যদি আবদ্ধ পদ্ধতিৰে ৰখা ছাগলীক নিদিয়ে, তেতিয়াহ'লে এইটো স্কিন আপোনালোকে নাপায়। যদি ছাগলী বেছি বেছিয়ে মই গৰু ল'লো, তাৰপৰা ছাগলী বেছি বেটেৰী এখন ল'লো। আছো শিৱসাগৰত ৰাধিকা ফাৰ্ম হাউচত, লগত আছে ৰাধিকা বাইদেউ, আপোনাক স্বাগতম জনাইছো। নমস্কাৰ বন্ধু। পুৰা আবদ্ধ পদ্ধতিত আপোনালোকে আজি দেখা পাইছে, পুৰা বতৰ পুৰা বৰষুণ দি আছে আৰু সকলোতে বৰষুণ, চব বাইদেউ ছাগলীখিনি দেখিছে এনেকুৱাই আৰ চি চি ঘৰৰ তলত, তলতো আছে ওপৰতো আছে। আগত আহোঁতে বাইদেউ ওপৰত টিং লগোৱা নাছিলে, এইবাৰ কিন্তু টিং লাগিলে। চ' সেই বিষয়ে জানিম বাইদেউ, কেনেকৈ ফাৰ্মিং কেনেকুৱা চলিছে এতিয়া? এতিয়া মোটামুটি ঠিকে চলি আছে, ছাগলী বেছি বেছি আৰু সকলোৰে আশীৰ্বাদতে ইমানখিনি পাইছোগে বাৰু। এইবোৰ ডাল পাতৰ অভাৱ বা হেৰি মই আবদ্ধ পদ্ধতিত কৰিছো, আৰু এখিনি আছে চেমি আবদ্ধ, মানে যিখিনি 12:30 বজালৈকে থাকে, তাৰপিছত 12টা বজাৰ পাছত মই মানে বাহিৰলৈ উলিয়াই দিওঁ। সেইখিনি চেমি আবদ্ধ, আৰু এইখিনি একেবাৰে মুক্ত পদ্ধতি মোৰ ছাগলী নাই, কাৰণ মই মানে কি আবদ্ধ পদ্ধতিত নকৰিলে টাউনৰ জেগাত অকমান অসুবিধা হয়, গতিকে এহেঁতক আবদ্ধ পদ্ধতিত কৰিছো। তেহেঁতক তৃণভোজী প্ৰাণী, যেতিয়া ডাল পাত দিবই লাগিব, ঘাঁহ দিবই লাগিব, অকল যে দানাই দি থাকিব সেইটো নহয়, দানাটো দিব লাগিব, যাতে মানে কি বৰষুণৰ ছিজনত তেহেঁতি মানে যিখিনি মানে তিতা ঘাঁহ বা তিতা ডাল পাত এইবোৰ নাখায়। গতিকে আমি দানাটো মানে ধৰি লওক আগৰ পৰা যদি আমি যদি অভ্যাস কৰি থাকো দানাটো, তেতিয়াহ'লে কি হয়, তেতিয়াহ'লে সদায় সিহঁতি দানাটো যদি খাই থাকে, তেতিয়াহ'লে নিশ্চয় সেই বৰষুণৰ কেইদিন দানা খাব। আৰু যদি আপোনালোকে বোলে দানাটো একেবাৰে মানে ধৰি লওক বৰষুণৰ কেইদিনহে দিয়ে, তেতিয়াহ'লে কি হয় দানাটো সেইকেইদিন যদি খাই দিয়ে, তেহেঁতৰ গেছৰ প্ৰব্লেম বা ডায়েৰিয়া হ'ব পাৰে। সেইটো কাৰণে কি হয় আমি সদায় অকমান অকমান মানে দানাটো অভ্যাস কৰিব লাগে। আপোনাৰ এইটোৱে গঁৰাল? মোৰ এইটোৱে গঁৰাল, ওপৰত আৰ চি চি আপোনাক দেখাই দিছো, ওপৰত আৰ চি চি হলেও এইবোৰ হৈছে প্ৰকৃতিৰ বস্তু, গতিকে তেহেঁতি নেচাৰেল সদায় সদায় মানে কি ছাগলী আমি নেচাৰেল কৰি ৰাখিব লাগে। সেইটো কাৰণে কি হয় মই তেনেকুৱা কোনো ধৰি লওক আবদ্ধ কৰি তেহেঁতক ৰখা নাই বা খোলাকে ৰাখিছে, ৱাল দিয়া নাই যাতে এয়াৰটো পুৰা পাছ হৈ থাকে, আৰু যদি এয়াৰ ব্লক হৈ যায় এমুনিয়া মাৰে, আৰু এমুনিয়া হলে আপোনাৰ বিভিন্ন বেমাৰ হয়। গতিকে মই ভাবো যে এনেকে আপোনালোকে আৰ চি চি তলতো এনেকে চাং কৰি ৰাখিব পাৰে। আৰু একচুৱেলি কাঠৰ চাংটো কেলে দিয়া হয়, এতিয়া ধৰি লওক বোকা বৰষুণৰ ছিজন, গতিকে কি হয় পায়খানা আৰু প্ৰস্ৰাৱটোৱে লাগি ধৰে, যদি বাঁহত ধৰি লওক এনেকে থাকে, তেতিয়া বাঁহত আমি এনেকে চুৰুকিব নোৱাৰো, এই যে মিস্ত্ৰীয়ে যে ব্যৱহাৰ কৰে কৰণীখন, সেইখন যদি এনেকে মানে চুৰুকি দিয়া হয়, তেতিয়াহ'লে এই কাঠচটা চাফা হৈ যায়। গতিকে আমি বাঁহত কি হয় এনেকে ফাঁকবিলাকত যদি লেটিনবোৰ ৰৈ যায়, তেতিয়া মানে কি হয় তাত মানে পোকৰ সৃষ্টি হয়, কিছুমান বীজাণু মানে হৈ পেলাই ডাঙৰ ডাঙৰ পোক হয়। গতিকে মই আগতে বাঁহেই দিছিলো, আজিৰ পৰা ধৰি লওক 12 বছৰ আগৰ কথা কৈছো, তেতিয়া বাঁহৰ চাং দিছিলো। গতিকে মই ভাবো যে কাঠৰ চাং দিলে সি কি কৰে গৰম ঠাণ্ডা নিয়ন্ত্ৰণ কৰে, আৰু এটা কথা কি ভাল হয় এই বাঁহৰ যিবিলাক মানে কি বুলি কয় কাঠৰ মানে যিবিলাক মানে হেৰি তক্তা থাকে, কাঠৰ তক্তাবিলাকত কি হয় বাচ্ছাবিলাকেও মানে জন্ম হলে মানে অসুবিধা নহয়, তেনে বাচ্ছাবোৰ জন্ম হলেও তাত অসুবিধা নহয়। এতিয়া বাইদেউ ইয়াত আপুনি কিমানমান ছাগলী ৰাখিছে, এইখন চাঙতে কিমানমান ছাগলী আছে আপোনাৰ? এতিয়া আপোনাৰ এইখন চাঙতে 60 ওপৰতে ছাগলী আছে, 65 মান আছে। আৰু টোটেল কিমান আছে? টোটেল আপোনাৰ এতিয়া 100, মোৰ 10 বা 100 তেনেকুৱা, মই ইমান হিচাপ নকৰোঁ, 110ৰ ভিতৰত আছে, কাৰণ মোৰ আধাখিনি ছাগলী মই ঘৰ মানে মোৰ হেৰিয়া ঘৰত বৰজনা ঘৰত ৰাখিছো, কাৰণ ইয়াত মোৰ অকমান টাউনত অসুবিধা হোৱাৰ কাৰণে তেওঁকো অকমান মানে বিলাই দিছো। এতিয়া আপুনি দানাটো এতিয়া কি কৰে, গোল্ড লেভেল? গোল্ড লেভেল আৰু মই চাপৰ দিওঁ, কাৰণ মানে কি এতিয়া কোম্পানী বিলাকে কি হয় ছাগলী দানাটো উলিয়াইছে, কিন্তু গৰুৱে যিটো খায় ছাগলীও সেইটো খায়, ছাগলী যেতিয়া তৃণভোজী গৰু তৃণভোজী, গৰুৰ খাদ্য আৰু ছাগলী খাদ্যটো একেটাই হয়। গতিকে মই ভাবো যে গৰু দানা দিও আপোনালোকে এজনী যদি আপোনাৰ 15 লিটাৰ দিয়া গাখীৰ দিয়া মানে জাৰ্চিয়ে যদি 6 কেজি দানা খায়, তেতিয়াহ'লে এজনী ছাগলী কিমান দানা লাগিব, খুব কম লাগিব, এপোৱামান দানতে দিনটো হৈ যায় তেওঁলোকে, এপোৱা দানাতে হৈ যায়। বাইদেউ এই আপোনাৰ মতে ছাগলীবিলাক এই বতৰ যিটো হৈছে, এই বতৰটো চৰ্দি মই প্ৰায় ছাগলী দেখিছো, মোৰ নিজৰ কিজনী চৰ্দি দেখিছো, আপোনালোকৰ এটাও চৰ্দি দেখা নাই? চৰ্দি গেলে নাইকিয়া, কি হয় মই কিছুমান ঘৰুৱা মানে ট্ৰিটমেণ্ট কৰোঁ, মই আপোনালোকক শ্বেয়াৰ কৰিছো ঘৰুৱা, মই একচুৱেলি মানে কি শ্বেয়াৰ কৰি ভাল পাওঁ, কাৰণ যিমানেই বিলাই দিবা সিমানেই মহান হ'বা। গতিকে মই এটাই জানো যে এই বাচ্ছাবোৰ জীয়াই থাকিবলৈ হলে মানে বেমাৰবোৰ নহবলৈ হলে আমি কি কৰিব লাগে, ইহঁতৰ নাকত আমি মিঠাতেল দিব লাগে, গম পালেনে? আপোনালোকে কি কৰিব এটা চিৰিঞ্জ ল'ব, লৈ পেলাই আপোনালোকে ইহঁতৰ নাকত এটোপ এটোপ মিঠাতেল দিব, তেতিয়া চৰ্দি ভুলতো নালাগে। এইটো কিমান দিনৰ মূৰে মূৰে দিব লাগে বাইদেউ? এইটো আপোনাৰ এনেকুৱা বতৰ হ'লে মানে কি মিঠাতেলটো ইহঁতৰ নাকত দি থাকিব লাগে।
মানে মাঝে মাঝে দিব লাগে, সৰু বাচ্চাবিলাকক অকণমান কমাই দিব লাগে, ডাঙৰবিলাকক এটোপাল দুটোপাল দিলে হল, সিহঁতকো অকণ অকণ মানে নাকত এনেকে লগাই লগাই দিব লাগে, যাতে একচুৱেলি জন্ম হোৱাৰ পাছতে, জন্ম হোৱাৰ পাছতে যদি মানে তেহেঁতক মানে বাচ্চাবিলাকক এই যে কিছুমান যে মৰি যায় জন্ম হোৱাৰ পাছত বাচ্চাবিলাক, এতিয়া কি হয় তেহেঁতক এই নাকত মানে সেগুনিবিলাক মানে থাকি যোৱাৰ পাছত উশাহ নিশাহৰ প্ৰব্লেম হ'লেও বাচ্চাবোৰ মৰে। সেইটো কাৰণে আমি যদি নাকত এনেকে মিঠাতেল এটুকুৰ দিওঁ তেতিয়াহ'লে বাচ্চাবিলাকে কি হয় উশাহ নিশাহৰ যিটো সমস্যা সেইটো বলি বিকিব পৰাকে ছাগলী আছে আপোনাৰ কোনোবা ছাগলী আছে বিকিব পৰাকে, কাৰণ নিবিকিলে তেহেঁতৰ দানাটো মই উলিয়াব নোৱাৰো। আৰু ছাগলী বেছি বেছি মই গৰু ললো, তাৰপৰা ছাগলী বেছি বেটেৰী এখন ললো, তেহেঁতৰ কাৰণে ললো, কাৰণ তেহেঁতৰ দানা আহে মোৰ ডেইলি যদি মোৰ 200 টকা বেটেৰীত যায় গাখীৰ দিয়া, মানে গৰু এতিয়া গাখীৰখিনিটো মোৰ বেটেৰীতে যায়, আজি যদি গাড়ীখনত তেল পুৰি যায় আপোনাৰ কেইলাতকে গুটি দীঘল, গতিকে গাড়ীখনত মই মানে গাড়ীখনত যদি মই গাখীৰ দি পঠিয়াওঁ তেতিয়া আপুনি এনে চিন্তা কৰক বস্তুটো কি হয় কেৰেলাতকে গুটি দীঘল হয়। সেইটো কাৰণে আমি কি কৰো মই বেটেৰীখনতে দি পঠিয়াওঁ। এজনী ছাগলীত যদি 40 টকা খৰচ কৰে 80 টকা আপুনি পাবই, মানে ইনভেষ্টমেণ্টটো কৰিবই লাগিব, ইনভেষ্টমেণ্ট নকৰিলে গাড়ীখনো আগলৈ নাযায়, পেট্ৰল ভৰাবই লাগিব। গতিকে মই ভাবো যে ছাগলী তেওঁলোকে যদি মিনাৰেল মিক্সাৰ কেলছিয়াম এইখিনি যদি আবদ্ধ পদ্ধতিত ৰখা ছাগলীক নিদিয়ে তেতিয়াহ'লে এইটো স্কিন আপোনালোকে নাপায়, গতিকে মোৰ ছাগলী স্কিন চাইনি হয়, গতিকে এহেঁতৰ এতিয়া স্কিন এতিয়া এজনী স্কিন এতিয়া আপোনালোকে ফটোত দেখিব, আপোনালোকে যদি দেখে এহেঁতৰ স্কিনবিলাক বিৰাট মানে চিল্কি হৈ থাকে, কাৰণ কেলৈ হয় এহেঁতক মই মিনাৰেল মিক্সাৰ কেলছিয়াম এইখিনি মানে যথেষ্ট এইখিনি যোগান ধৰোঁ, কাৰণ এইখিনি নিদিলেতো ছাগলী মানে হেৰি নহয় দিবই লাগিব, মানে ঘাঁহ পাতৰ লগতে এইখিনি বস্তু দিব, মানে যিখিনি আবদ্ধ পদ্ধতি ৰখা হয়, মই মুক্ত পদ্ধতি ৰখা ছাগলীখিনি কথা কোৱা নাই, যিখিনি মুক্ত পদ্ধতি ৰাখে তেহেঁতি বিভিন্ন জেগা ফুৰি আহে, তাত বিভিন্ন ৰকমৰ ঘাঁহ খায়, গতিকে তাত সব গোটেইখিনি ধৰি লওক পাবও পাৰে। আপোনালোকে গাঁৱত যদি আপোনালোকে ছাগলী পোহে তেতিয়াহ'লে একদম বিনা ইনভেষ্ট এটকাও খৰচ নকৰাকে গাঁৱত যদি আপোনালোকৰ পৰ্যাপ্ত পৰিমাণে ধৰি লওক ঘাঁহ ডালপাত বা নিজেও যদি ঘাঁহ এনেকে ৰুই লয় উন্নত বিধৰ জেগা যদি আছে, মোৰতো জেগা নাই গতিকে মইতো ঘাঁহৰ কথা চিন্তাই কৰিব নোৱাৰো, কিন্তু যাৰ জেগা আছে 2-3 বিঘা মাটি আছে তেওঁলোকেতো একদম আৰামত মানে বিভিন্ন মানে উন্নত বিধৰ ঘাঁহ আছে সেইবোৰ কৰিব পাৰে, চুবাবুল আছে, তাৰপাছত নেপিয়াৰ এনেকুৱা বিভিন্ন ভাল ভাল ঘাঁহ আছে, সেইবোৰ কৰি আপোনালোকে ধুনীয়াকে ছাগলীক বিনা মানে ইনভেষ্টত আপোনালোকে হেৰি কৰিব। ব্ৰিডাৰ মোৰ 7টামান আছে, এতিয়া F1ৰ ব্ৰিডাৰো আছে, এইটো মালৱা হয়, এইটো মালৱা হয়, এইটো এটা আছে চিৰহী ব্ৰিডাৰ, এইটো এটা সৰু হৈ আছে, সি এহেঁতক মোক বিকিব পৰা হৈ আছে। বহুতে এতিয়া কি হয় ছাগলী এটা কিনিব গ'লে গম পোৱা নাযায় যে কিমান এজ হৈছে, কেনেকে গম পোৱা যায় দাঁতত গম পায় নেকি? দাঁতত সেইটো বাচ্চা দিয়াটো গম পাই যায়, কেইটা কেইবাৰ কেইবছৰ হৈছে বা কেইটা বাচ্চা দিছে, এটা দাঁত গজিলে ধৰি লওক 1 বছৰ হৈছে বা 2টা দাঁত গজিলে 2 বছৰ হৈছে, তেনেকে দাঁত মানে নৰ্মেলি দাঁত থাকেচোন বাইদেউ, আকৌ বেলেগ দাঁত গজে নেকি? কি হয় এই দাঁত বিলাকৰ মানে কি হয় এতিয়া এজনী দাঁত এই দাঁতকেইটা কিন্তু তাই একো হেৰি হোৱা নাই, দেখিছেনে এই দাঁতকেইটা বাঢ়ি যাব, এতিয়া মই বেলেগ এজনী বুঢ়ী ছাগলী দেখাইছো ৰবা, এতিয়া এবাৰ বাচ্চা দিয়াজনী দেখাইছো 2টা দাঁত, এতিয়া কাপোৰ টানে তেহেঁতি, এতিয়া এজনী পখিলী এজনী বিটেল হয়, এই পখিলীৰ এতিয়া 2টা দাঁত আছে ৰবা দেই, মানে দাঁতটোতো আছে, এই দাঁতকেইটা মানে কি হয় ডাঙৰ হৈ যায় দেখিছে, এই 2টা দাঁত তাই 2 বছৰ হৈছে, কিছুমানৰ ওপৰত বেছি খৰকে ওলাই যায় দাঁতবোৰ, মানে কি হয় খোৱা বোৱাৰ ওপৰতে কথা, আৰু এই মানুহৰ যিটো মানে ধাৰণা সেইটো মতে কিন্তু এই দাঁত বিলাকৰ ধৰি লওক 1টা 1 বছৰ 2টা 2 বছৰ সেইটো বাইদেউ, এনেকে ধৰি লওক আবদ্ধ পদ্ধতি আপুনি যিটো কৰি আছে একদম কিনাৰতে মানুহৰ ঘৰ, এইফালে মানুহৰ ঘৰ, মানে কিবা অসুবিধা তেনেকুৱা পাইছে? যদি হিট আহে ছাগলী, হিট আহিলে এহেঁতৰ মানে যিকেইটা ৰকম ৰকম চিঞৰ যে মানুহে ভয় খাই যায়, মোক সোধে যে আজি ছাগলী কি হ'ল, মই যে কওঁ আৰু তেতিয়া এনেকুৱা তেনেকুৱা সমস্যা সদায় নহয়, আৰু যদি ব্ৰিডাৰখিনি তেনেকৈ বান্ধি দিয়া হয় জেগাই জেগাই তেতিয়াহ'লে সেইটো সমস্যা। ছাগলী গুবিলাক মই এইভাগে এনেকৈ তলৰ পৰা আনি আনি ইয়াত মানে আপোনাৰ এনেকৈ পেলাই যাওঁ, দম কৰি যাওঁ, আৰু দম কৰি ইয়াৰ যিখিনি হেৰিখিনি আৰু অলপমান মানে ধৰি লওক কিবা এডাল দি মাৰি পেলাই মেচিনত আপোনাৰ গুড়ি কৰি পেলাওঁ, গুড়ি কৰাৰ পাছত যিখিনি মানে পাউডাৰ ফৰ্ম হয় সেইখিনি যদি লেতেৰাও থাকে তাৰ মানে চালি পেলাই পেকেটিং কৰি দিলে ধুনীয়া চাহপাতৰ, মই দেখাম বাৰু আপোনাক, চাহপাতৰ লেখীয়া পেকেট হয় আৰু সেইখিনি যদি টাবত দিয়ে বহুত মানে ধুনীয়া কোৱালিটিৰ মানে হেৰি। কেনেকুৱা দামত বিকে সেইটো? সেইটো আপোনাৰ 25-20 তেনেকে দি দিওঁ, 20-25 টকা। ডিমাণ্ড কেনেকুৱা সেইটো? সেইটো বঢ়িয়া ডিমাণ্ড, সেইটো মানে আমাৰ মিতিৰ কুটুমৰ মানুহ টানি টানি নিছে দিয়ক দিয়ক বুলি, মানে ফুল কৰিলেতো লাগে ন, ফুল ফুল কৰিলেতো আপোনাৰ ধৰি লওক কি হয় মানুহে সৰু সৰু পেকেট বিচাৰে, আৰু যদি ডাঙৰ ধৰি লওক এনেকে মানে হেৰি লাগে ধৰি লওক ডাঙৰ যদি মানে হেৰি কৰিব বিচাৰে তেনেকে এইবোৰ পেকেট এনেকে কৰা হয় ডাঙৰ বাৰীৰ কাৰণে,
ডাঙৰ বাড়ি গানে এনেকে পেকেট কৰি অ ডাঙৰ বাড়ি গানে হেতু পেকেটৰ দাম কিমান হ'ব এটা পেকেট এটা 100 টকা এই 100 টকা দিছে 100 টকা আৰু 20 টকা খালি হে পেকেটটো মানে ধৰা হে বেগটো বস্তাটো দাম 120 টকা হয় মেইনলি আমি এটা গৈ পিনি গৰুখিনি বিষয়ে জানো গৰু বাইদেউ যেটো গৰু আবদ্ধ পদ্ধতি কৰি আছে টাউনৰ মাজত এছ হেতু বস্তু সাংগে বলক গৰু কথা হৈছে বাইদেউৰ মানে এফালো দেখিছে ঘৰটো গুতে এফালে ছাগলি এফালে গৰু এফালে গৰু পালি আছে এগিটা লোকেল হয় লোকেল পালি অ গৰু ন তাৰ পিছত এফালে আছে বাইদেউ এগিটা কি এজনি এসএফ আৰু এজনি তোমাৰ মানে হেৰি হয় জার্সি হয় অ হ্যাঁ এজনি এসএফ হয় এজনি নাম লক্ষী আর এজনি নাম পাদুরি দেবী এজনি নাম পাদুরি দেবী গেলে তাই মানুহ আগৰ ধাত ধাত পাতি থাকে তে বহুত বদমাস এজনি লক্ষী আর তাই মানে ইমানে ভাল নহয় তাই মানে তুমি বাচ্চা তাও গাখি খিয়াব পারে গতিকে মোৰ মানে কি হয় মই এই ভিডিওটো থৰে দি আৰু এটা বন্ধুসকলক মই আপোনালোকক এটা মেছেজ দিব বিচাৰিছো যে দেহা চাইহে বেহা গতিকে মোৰ দেহাটো মানে মোৰ দুজনী গৰুৱে মোৰ কাৰণে সাফিচিয়েণ্ট তাতকে মই বেছি গৰু লব নিদিওঁ মোৰ চাৰিজনী গৰু হ'ল তাৰে যদি মই দুজনী বিকিব পাৰোঁ তেতিয়াহ'লে মানে কি আপোনালোকে যদি কোনোবা ইচ্ছুক হয় মোৰ যদি গৰু ল'বৰ কাৰণে তেতিয়াহ'লে নিশ্চয় আহক মোৰ লগত যোগাযোগ কৰক মই খুব কম দামতে আপোনালোকক গৰু দুজনী দিম মানে একজনী দিব নি বাইদেউ একজনী যদি লাগে সেইকেইজনী দিম যদি পিছফালৰ কেইজনী লাগে পিছফালৰ কাৰণ মই দুজনী গৰুহে পুহিম আৰু এজনীক মই 21 লিটাৰলৈকে গাখীৰ খীৰাইছো তাই এতিয়া প্ৰেগনেণ্ট হৈ আছে তাই এতিয়া ফেব্ৰুৱাৰীত মই এআই কৰালো জি পোৱালি দিছো আৰু তাই মানে কি হয় বাচ্চা দিয়াৰ পাছত তাই হয়তো 25 লিটাৰলৈকে দিব এহেঁতক মই ৰাতিপুৱা সময়ত মানে ঘাঁহ দিওঁ খেৰটোতো মোৰ আদায় হ'ল মই একচুৱেলি গৰুক মানে জাৰ্চি পোহা এবছৰ হৈছে মই কিমানখিনি মানে খেৰ লাগে মই নাজানো একচুৱেলি মোৰ আছিলে দুজনী গৰু কিন্তু মোৰ কি ভাল লাগিলে গৰু পুহি ছাগলী বেছি আকৌ গৰু লৈ আহিলো একচুৱেলি মানে কি মই গোহালি বনাবলৈ গৈহে আছো গোহালি চেটআপটো এতিয়ালৈকে হোৱা নাই আৰু এটা কথা কবলৈ বিচাৰিছো যে যিসকলৰ গৰু আছে তেওঁলোকৰ এটা গেছ থকাটো বিৰাট প্ৰয়োজন কাৰণ এটা গোবৰ গেছ থাকিলে কি হয় আমাৰ যিটো ইন্ধন আমি বিনা খৰচত পাম মোৰ এটা গোবৰ গেছ আছে দেখি দেখুৱাবলৈ অলপ বেয়া পাইছো মানে কি হয় আমাৰ বৰষুণ দিলে অকণ সমস্যা হৈ যায় গোটেইখিনি ইয়াতে আপোনাৰ ইয়াৰ পৰা হৈ যায় ঘৰ ইয়াৰ আমাৰ ঘৰৰ খানাটো হৈ যায় সেইটো এটা পইচা বাচিলে মানে এতিয়া মোৰ এটা গোটেইখিনি গৰুৰ পৰা বেছিহে হৈ যায় মোক মানে ধৰি লওক গেছটো ওভার থাকিহে যায় আৰু লগতে আৰু এটা কথা কওঁ যে মোৰো এটা চেনেল আছে ৰাধিকা ফাৰ্ম হাউচ বুলি আৰু তাত মই অনলাইন এইকেইদিন ফ্ৰী ট্ৰেইনিং দি আছো আপোনালোকে যদি ছাগলী বিষয়ে মানে ফ্ৰী ট্ৰেইনিং ল'ব বিচাৰিছে মই ফ্ৰী ট্ৰেইনিং দি আছো দৰবৰ খিনি দিয়া নাই দৰব খিনি আহি মোৰ ঘৰত ল'ব লাগিব কাৰণ কোম্পানী ৱাইজ সবৰে দৰববোৰ বেলেগ বেলেগ থাকে সবেই বেয়া পায় গতিকে মই দৰববোৰ মানে মোৰ ঘৰতহে দিওঁ অকল যিখিনি মানে আমাৰ প্ৰয়োজনীয় সাধাৰণতে বোলে মই ক'লো যে মিঠাতেল দিব লাগে বা হালধি খুৱাব লাগে সেইখিনি আপোনালোকে মানে যিখিনি ঘৰুৱা দৰব সেইখিনি আপোনালোকে পাই যাব বাইদেউৰ চেনেলটো আছে ৰাধিকা ফাৰ্মাচি বুলি আপোনালোকে চাব বাইদেউ তাতে ছাগলী বা গৰুৰ বিষয়ে ফ্ৰীকে মানে ট্ৰেইনিং দিয়া নিচিনাকে বাইদেউ বস্তুখিনি শিকাই আছে চ' এয়াই আছিল আজিৰ ভিডিঅ' আপোনালোকে যদি চাই ভাল পালে ডেফিনেটলি বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ পাৰিব আৰু এই ভিডিঅ'টোত আপোনালোকে কমেণ্ট আকাৰে জনাব আৰু যদি কোনোবাই বিচাৰে যে ছাগলী বা গৰুৰ বিষয়ে জানিবলৈ বা কিনিবলৈ হ'লে কোনোবাই যদি নতুনকৈ ফাৰ্ম খুলিম বুলি আহিছে বাইদেউৰ ওচৰত আহি আপোনালোকে অনলাইন ট্ৰেইনিং ল'ব পাৰিব প্লাছ যদি এডভান্স ট্ৰেইনিং লাগে আপোনালোকে আহি ইয়াত বাইদেউ তাতে ট্ৰেইনিং ল'বলৈ ধন্যবাদ থেংক ইউ বাইদেউ ধন্যবাদ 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 তোমাকো বহুত ধন্যবাদ